তাক এটা সময়ত মানে হিটলাৰো ভাবিছিলে কি তাক কোনে পৰাজয় কৰিব নোৱাৰে তো পিছত গৈ হিটলাৰো গম পালে হিটলাৰ ভাবিছে সি গোটেই দুনিয়াটোৱে মানে কব্জা কৰি ল'ব চব তাৰ মতে হয় হাঁ মোৰ কথা মোৰ কথা এটাই কথা তেওঁ যদি ইমানেই শক্তিশালী এটা ফোনত অলপ বালি মাফিয়াক ফোন কৰক আৰু কওক যে বালি মাফিয়াটো কামখিনি বন্ধ কৰক এটা এটা ফোনত এই যে চাৰিওফালে যে মদৰ দোকানবোৰে খুলি দিছে সেই মদৰ দোকানৰ মালিকবোৰক ফোন কৰক যে বাগানত এনেধৰণৰ মাল মালিকবোৰক এই মদৰ দোকানবোৰ নোখুলিব এটা এটা ফোন অলপ মন্ত্ৰী শিক্ষামন্ত্ৰীক কওক যে এই যে চৰকাৰী স্কুলবোৰ যে বন্ধ কৰিছে স্কুলবোৰ অলপ খুলি দিয়ক এইখিনি কাম হৈছে এজন মুখ্যমন্ত্ৰী এইখিনি কাম আজি তেওঁলোকে ৰাইজৰ হৈ কোৱা নাই এটা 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 ফোন আজি নিজৰ ইঞ্জিনিয়াৰে কওক পি ডব্লিউ ডি বিভাগৰ দায়িত্বত আছেতো এটা ফোন নিজৰ ইঞ্জিনিয়াৰক কওক ইয়াত আহোঁতে যে ৰাস্তা বেয়া এই ৰাস্তাটো ঠিক কৰক আগতে কংগ্ৰেছৰ কথা আমি নিজে চিন্তা কৰি ল'ম আমাক একো আমাক চিন্তা কৰাৰ প্ৰয়োজন নাই কিন্তু ৰাইজৰ হৈ চিন্তা কৰক এই যাতায়া যাতায়াত কামখিনি কৰক এই বাগান অঞ্চলৰ ৰাস্তাবোৰ আজি য'ত মই আহিছোঁ মই ইয়াৰ পৰাই মই মুখ্যমন্ত্ৰীক দাবী জনাইছোঁ যে য'ত মই আহিছোঁ ইয়াতে আমাৰ এই কি কয় এইখন নিৰ্বাচন হৈ যোৱাৰ পিছত ইয়াতে দহ দিনৰ ভিতৰত ৰাস্তা হ'ব লাগিব মই কৈছোঁ মই ইতিহাস আপোনালোকক শিকাই দিছোঁ বা ইতিহাস কথা কৈছোঁ হিটলাৰো বহুত ভাবিছিলে যে গোটেই দুনিয়াটো সি কব্জা কৰিব যেতিয়া শাৰীও আছিলে যেতিয়া দ্বিতীয় ৱৰ্ল্ড ৱাৰটো শাৰিও আছিলে তেতিয়া ভাবিছিলে মই জিকি আছোঁ জিকি আছোঁ জিকি আছোঁ তো সেইটোৱে ইতিহাসত এইটো আমি সকলোৱে ইতিহাসটো মনত ৰখাটো উচিত ত' সেইটোৱেতো এইটো চৰকাৰ মানে এতিয়া পিছত গৈ ক'ব আপুনি কাপোৰো পিন্ধিব নালাগে পিছত ক'ব কালি ট্ৰাউজাৰ পিন্ধিব নালাগে পিছত ক'ব বনিয়ান পিন্ধিব লাগে চাৰ্ট নিপিন্ধিব চাৰ্টটো দামী বনিয়ানটো পিন্ধক এনেধৰণৰ কথা তেওঁলোকৰ এয়া হ'ল এইখন চৰকাৰৰ ৰাইজৰ প্ৰতি দায়িত্ব সেইকাৰণে এইখিনি কথা সুধিলে তেওঁলোকে ঠকমক খাই যায় গৌৰৱ গগৈয়ে ওপৰত গালি পাৰিবলৈ একদম মানে আধা ঘণ্টা বক্তা দিব পাৰে কিন্তু আজি বয়োজ্যেষ্ঠসকলে যে ঔষধ কিনিবলৈ পইচা নাই আজি তাৰ ওপৰত কি কৰিব চৰকাৰ তাৰ ওপৰত তেওঁলোকৰ একো নীতি নিয়ম চাওক এটা সময়ত মানে হিটলাৰো ভাবিছিলে কি তাক কোনেও পৰাজয় কৰিব নোৱাৰে তো পিছত গৈ হিটলাৰো গম পালে হিটলে ভাবিছে সি গোটেই দুনিয়াটোৱে মানে কব্জা কৰি ল'ব চব তাৰ মতে হয় হাঁ মোৰ কথা মোৰ কথা এটাই কথা তেওঁ যদি ইমানেই শক্তিশালী এটা ফোনত অলপ বালি মাফিয়াক ফোন কৰক আৰু কওক যে বালি মাফিয়াটো কামখিনি বন্ধ কৰক এটা এটা ফোনত এই যে চাৰিওফালে যে মদৰ দোকান বুলি খুলি দিছে সেই মদৰ দোকানৰ মালিকবোৰক ফোন কৰক যে বাগানত এনেধৰণৰ মাল মালিকবোৰ এই মদৰ দোকানবোৰ নোখুলিব এটা এটা ফোন অলপ মন শিক্ষামন্ত্ৰীক কওক যে এই যে চৰকাৰী স্কুলবোৰ যে বন্ধ কৰিছে স্কুলবোৰ অলপ খুলি দিয়ক এইখিনি কাম হৈছে এজন মুখ্যমন্ত্ৰী এইখিনি কাম আজি তেওঁলোকে ৰাইজৰ হৈ কোৱা নাই এটা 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 ফোন আজি নিজৰ ইঞ্জিনিয়াৰে কওক পি ডব্লিউ ডি বিভাগৰ দায়িত্বত আছেতো এটা ফোন নিজৰ ইঞ্জিনিয়াৰক কওক ইয়াত আহোঁতে যে ৰাস্তা বেয়া এই ৰাস্তাটো ঠিক কৰক আগতে কংগ্ৰেছৰ কথা আমি নিজে চিন্তা কৰি ল'ম আমাক একো আমাক চিন্তা কৰাৰ প্ৰয়োজন নাই কিন্তু ৰাইজৰ হৈ চিন্তা কৰক এই যাতায়া যাতায়ত কামখিনি কৰক এই বেগান অঞ্চলৰ এই ৰাস্তাবোৰ আজি য'ত মই আহিছোঁ মই ইয়াৰ পৰাই মই মুখ্যমন্ত্ৰীক দাবী জনাইছোঁ যে য'ত মই আহিছোঁ ইয়াতে আমাৰ এই কি কয় এইখন নিৰ্বাচন হৈ যোৱাৰ পিছত ইয়াতে দহ দিনৰ ভিতৰত ৰাস্তা হ'ব লাগিব হিটলাৰ বুলি ক'ব খোজে নেকি মই কৈছোঁ মই ইতিহাস আপোনালোকক শিকাই দিছোঁ বা ইতিহাস কথা কৈছোঁ হিটলাৰো বহুত ভাবিছিলে যে গোটেই দুনিয়াটো সি কব্জা কৰিব যেতিয়া শাৰিও আছিলে যেতিয়া দ্বিতীয় ৱৰ্ল্ড ৱাৰটো শাৰিও আছিলে তেতিয়াও ভাবিছিলে মই জিকি আছোঁ জিকি আছোঁ জিকি আছোঁ তো সেইটোৱে ইতিহাসত এইটো আমি সকলোৱে ইতিহাসটো মনত ৰখাটো উচিত ত' সেইটোৱেতো এইটো চৰকাৰ মানে এতিয়া পিছত গৈ ক'ব আপুনি কাপোৰ পিন্ধিব নালাগে পিছত ক'ব খালি ট্ৰাউজাৰ পিন্ধিব নালাগে পিছত ক'ব বনিয়ান পিন্ধিব লাগে চাৰ্ট নিপিন্ধিব চাৰ্টটো দামী বনিয়ানটো পিন্ধক এনেধৰণৰ কথা তেওঁলোকৰ এয়াও হ'ল এইখন চৰকাৰৰ ৰাইজৰ প্ৰতি দায়িত্ব সেইকাৰণে এইখিনি কথা সুধিলে তেওঁলোকে ঠকমক খাই যায় গৌৰৱ গগৈয়ে ওপৰত গালি পাৰিবলৈ একদম মানে আধা ঘণ্টা বক্তা দিব পাৰে কিন্তু আজি বয়োজ্যেষ্ঠসকলে যে ঔষধ কিনিবলৈ পইচা নাই আজি তাৰ ওপৰত কি কৰিব চৰকাৰ তাৰ ওপৰত তেওঁলোকৰ একো নীতি নিয়ম নাই